চিৰ চেনেহী মোৰ ভাষা জননী অসম সাহিত্য সভাৰ ষষ্ঠ সপ্তমীতম অধিবেশন পূৰ্ণগতিত চলিছে নাৰায়ণপুৰৰ অধিবেশনৰ প্ৰস্তুতি। অসম সাহিত্য সভাৰ অধিবেশনলৈ মাজত মাত্ৰ পাঁচটা দিন। নাৰায়ণপুৰৰ ঐতিহাসিক বৰখামটি পথাৰৰ মণিকাঞ্চন ক্ষেত্ৰত অনুষ্ঠিত হ'ব অধিবেশন। বিস্তৃত কাৰ্যসূচীৰে আয়োজন সাহিত্য সভাৰ অধিবেশনৰ। বিভিন্ন মঞ্চত একৈশটা সমবেত সংগীত পৰিৱেশন কৰিব শিল্পীসকলে। 500 শিল্পীয়ে পৰিৱেশন কৰিব চিৰ চেনেহী মোৰ ভাষা জননী। 31 জানুৱাৰীৰ পৰা 4 ফেব্ৰুৱাৰীলৈ 5 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী। 6,40,00,000 টকাৰ বাজেট ধাৰ্য অধিবেশনৰ বাবে। একেলগে খাদ্য গ্ৰহণ কৰিব 3,000ৰো অধিক লোকে। 41টাকৈ শিবিৰ স্থাপন কৰা হৈছে অধিবেশনৰ দৰ্শকৰ বাবে। লক্ষাধিক দৰ্শকৰ সমাগম ঘটাৰ আশাৰে আয়োজক সমিতিয়ে অব্যাহত ৰাখিছে কাম কাজসমূহ। এইবাৰ নাৰায়ণপুৰ অধিবেশনত অসমক পাব, অসমীয়া সমাজক পাব, ইয়াত সমন্বয় দেখা পাব, ইয়াত সম্প্ৰীতি দেখা পাব আৰু ইয়াত নতুন প্ৰজন্মই কলম কাগজৰ যোগেদি আগবঢ়াৰ যিটো যাত্ৰা, মানুহ হোৱাৰ যিটো যাত্ৰা, সেই যাত্ৰা ইয়াত আৰম্ভ হ'ব। আৰু অধিৱেশনৰ কাৰ্যসূচীত এতিয়ালৈকে অসম সাহিত্য সভাত যিমানকেইখন অধিৱেশন হ'ল আটাইতকৈ বেছি ইয়াত কাৰ্যসূচী ৰখা হৈছে। ইয়াত স্থানীয়ভাৱে ইয়াত ৰাইজে নাট পাব, ভাওনা পাব, নেগেৰা পাব, বৰসভা পাব, ইয়াত থিয়েটাৰো থাকিব। অন্যান্য সাংস্কৃতিক ঐতিহ্য দাঙি ধৰিব সমগ্ৰ অসমৰ সকলো জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি। বিভিন্ন কাৰ্যসূচীৰে ব্যস্ত হৈ পৰিব অধিৱেশনস্থলী। স্বদেশ স্বাভিমানৰ সন্মিলন, কবি সন্মিলন, বুৰঞ্জী সন্মিলন, ললিত কলা বিজ্ঞান মেলাৰ আয়োজন কৰিছে অসম সাহিত্য সভাৰ অধিৱেশনত। নাট ভাওনা, নাগাৰা বৰসভা, থিয়েটাৰৰো আমেজ ল'ব পাৰিব বিভিন্ন অঞ্চলৰ পৰা অহা দৰ্শকসকলে। দৈনিক সাংস্কৃতিক সাহিত্যিক ভাষা চৰ্চাৰ কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে এই 5 দিনীয়া অধিৱেশনত। নিৰ্মীয়মান মাধৱদেৱ কলাক্ষেত্ৰ পৰিদৰ্শন কৰিব পাৰিব প্ৰতিজন সাহিত্য অনুৰাগীয়ে। অধিৱেশনত মুখ্য অতিথি হিচাপে অংশ ল'ব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু লগতে থাকিব বহু বিশিষ্ট ব্যক্তিসকল। নাৰায়ণপুৰৰ পৰা নিত্যানন্দ বৰুৱাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।